প্ৰসূতি ৰোগীসকলৰ বাবে সুখবৰ। এতিয়াৰ পৰা চাবুৱা ছেণ্ট লুক্স হস্পিটেলত কম খৰচতে উপলব্ধ হ'ব চিকিৎসা সেৱা। চাবুৱা ছেণ্ট লুক্স হস্পিটেল চিকিৎসা আৰু স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়াই অহা এখন নামজ্বলা চিকিৎসালয়। বিগত বহু বছৰ ধৰি চাবুৱাৰ লগতে ডিব্ৰুগড় জিলাৰ ভিন্ন প্ৰান্তৰৰ ৰোগীসকলক পাৰ্যমানে চিকিৎসা সেৱা আগবঢ়াই অহাৰ পিছত সম্প্ৰতি চিকিৎসালয়খন ন ৰূপত সজাই তুলি ৰাজ্যখনৰ ভিতৰত এখন অন্যতম উন্নতমানৰ চিকিৎসালয় হিচাপে প্ৰতিষ্ঠা কৰা হৈছে। সম্প্ৰতি এই চিকিৎসালয়খনত কেজুৱেলিটি সেৱাৰ লগতে প্ৰতিদিনে অভিজ্ঞ চিকিৎসকৰ দ্বাৰা মেডিচিন, চাৰ্জাৰী, চকু, নিউৰো চাৰ্জাৰী আদি কৰি বিভিন্ন বিভাগত চিকিৎসা সেৱা প্ৰদান কৰাৰ লগতে সময়ে সময়ে নেফ্ৰলজি, ইউৰলজি, গেষ্ট্ৰ আদি বিভাগৰ চিকিৎসক উপস্থিত থাকি ৰোগীসকলক চিকিৎসা প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই ক্ষেত্ৰত 24 ঘণ্টাই চিটি স্কেন, আল্ট্ৰাচাউণ্ড, এক্সৰে, লেবৰেটৰী, ফাৰ্মাচী আদিৰ সুবিধা উপলব্ধ হ'ব। এইসমূহৰ উপৰিও যোৱা 1 অক্টোবৰৰ পৰা গাইনি অৰ্থাৎ প্ৰসূতি ৰোগীসকলৰ প্ৰতি লক্ষ্য ৰাখি এই চিকিৎসালয়খনত এক বিশেষ পেকেজৰ সুবিধা কৰি চিকিৎসা সেৱা আগবঢ়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নমস্কাৰ, মই দুলাল বৰ্মন, চিফ অপাৰেটিং অফিচাৰ, ছেণ্ট লুক্স হস্পিটেল চাবুৱা। আমি ছেণ্ট লুক্স হস্পিটেলখনো জানে বহুত পুৰণা হস্পিটেল হয়, আগৰ পৰা চলি আছে। তো এতিয়া নতুনকৈ ৰিনোভেশ্যন কৰি আমি ডিপাৰ্টমেণ্টবিলাক লৈ আহিছোঁ, লগতে আমাৰ স্পেচিয়েলি কিছুমান ডিপাৰ্টমেণ্ট আছে যিবিলাক আমি সংযোগ কৰিব গৈ আছোঁ। যেনে হ'ল ধৰক আমাৰ গাইনী ডিপাৰ্টমেণ্টটো, গাইনী ডিপাৰ্টমেণ্টটো আমি যোৱা অক্টোবৰৰ 1 তাৰিখৰ পৰা আমি আৰম্ভ কৰিছোঁ যে ফুল টাইম আমি গাইনী ডিপাৰ্টমেণ্টটো ৰাখিছোঁ। যেনে আমাৰ পেকেজ দুটা ৰাখিছোঁ, নৰ্মেল ডেলিভাৰী আৰু চিজাৰিয়ান ডেলিভাৰী, এই দুটা ডেলিভাৰী থাকে। তো এই দুটা ডেলিভাৰীৰ ওপৰত আমাৰ বিশেষ কিছুমান পেকেজ ৰাখিছোঁ যে নৰ্মেল ডেলিভাৰী আমি 10,000 টকাত ৰাখিছোঁ মেডিচিন লৈ। নৰ্মেল ডেলিভাৰী 10,000 টকাত মেডিচিন লৈ একদিন আমি ৰাখিম, নেক্সট ডে আমি হয়তো যদি পেচেণ্ট ঠিকে থাকে আমি হয়তো বেবী আৰু মাকক নেক্সট ডে আমি ডিচাৰ্জ দিব পাৰিম। যদি কিবা অলপ অসুবিধা হয় থকা যেন পাওঁ, তেতিয়া ডক্টৰে যদি ৰাখিব কয় তেতিয়া হয়তো আমি পেচেণ্ট পাৰ্টিৰ লগত কাউন্সেলিং কৰি আমি এদিন ৰাখিব লগা হ'ব পাৰে। সেইটোত আমি টাৰ্মছ এণ্ড কণ্ডিশ্যনটো ৰাখি থৈ দিছোঁ, টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকিব। আৰু লগতে চিজাৰিয়ানটো থাকিল, চিজাৰিয়ান যদি কৰিব লগা হয় চিজাৰিয়ানটোত আমাৰ পেকেজ ৰাখিছোঁ 30,000 টকা, 30,000 উইথ মেডিচিন, 30,000 টকা মেডিচিন লৈ দুদিন ৰাখিব লাগিব। দুটা ৰাতি ৰাখি 3 নম্বৰ দিনা আমি ডিচাৰ্জ দিম, যদি বেবী আৰু মাকে ঠিকে থাকে, ডক্টৰে যদি ডিচাৰ্জ দিব কয় তেতিয়া আমি ডিচাৰ্জ দিম। তো সেইটোৰো টাৰ্মছ এণ্ড কণ্ডিশ্যন আমি ৰাখিছোঁ। আৰু লগতে ইমাৰ্জেঞ্চিটো আমি ৰাখিছোঁ যে ৰাতি ধৰক ইমাৰ্জেঞ্চি হয়, কোনো হস্পিটেলত তেনেকৈ আমাৰ সুবিধাখন নাপায়, তো আমি ৰাতি আমি এইটো সুবিধা ৰাখিছোঁ যে ৰাতি যদি ইমাৰ্জেঞ্চি চিজাৰিং কৰিব লগা হয় বা নৰ্মেল কৰিব লগা হয় তেতিয়া আমাৰ ইয়াতো ছাৰ্ভিচটো পাব। যিহেতু গাইনী ডক্টৰ আমাৰ 24x7 ইয়াতে থাকিব, লগতে পেডিয়াট্ৰিক ডক্টৰ 24x7 ইয়াতে থাকিব, আৰু লগতে এনাস্থেছিয়া ডক্টৰজন 24x7 আমাৰ হস্পিটেলতে তেখেতসকলক পোৱা যাব। তো সেইকাৰণে ইমাৰ্জেঞ্চি কেছ হ'লে আপোনালোকে আমাৰ হস্পিটেল আহিব পাৰিব, আমাৰ পৰাই ছাৰ্ভিচটো ল'ব পাৰিব। কিন্তু টাৰ্মছ এণ্ড কণ্ডিশ্যনটো আমি ৰাখিছোঁ এইকাৰণে যে কিবা কিবি থাকিলে আমি সেইটো পেচেণ্ট পাৰ্টিৰ লগত এডমিশ্যনৰ সময়ত আমি কাউন্সেলিংটো কৰি ল'ম বা কথা নাই পাতি ল'ম। তো আমি প্ৰেগনেঞ্চি যিটো আমাৰ আল্ট্ৰাচাউণ্ড হ'ব দিনৰ ভিতৰত, প্ৰেগনেঞ্চি আল্ট্ৰাচাউণ্ডটো আমি ৰাখিছোঁ অনলি ফৰ 500 ছেণ্ট লুক্সত দেখুওৱা পেচেণ্টখিনিৰ কাৰণে। আৰু আমাৰ গাইনী ডিপাৰ্টমেণ্টটো কৈ দিলোঁ গোটেইখিনি থাকিব, আৰু আমাৰ গাইনী ডিপাৰ্টমেণ্টটো কনচালটেশ্যনৰ কাৰণে আমি চেকআপটো ফ্ৰী ৰাখিছোঁ দিনৰ ভাগত, যে ডক্টৰ দেখুওৱা হওক, ৰেজিষ্ট্ৰেশ্যন হওক, কোনো ফিজ বহন কৰিব নালাগে পেচেণ্ট পাৰ্টি, আমি এইটো ট'টেলি ফ্ৰী কৰি ৰাখিছোঁ। হয়তো মেডিচিন আৰু পৰীক্ষা সেইখিনি বেলেগ হ'ব ইয়াতে। যিহেতু আমি এই সুবিধাখিনি ৰাখিছোঁ, তো আপোনালোকক আমি অনুৰোধ কৰিলোঁ বা আপোনালোকে আহক আৰু এইটো নম্বৰত আপোনালোকে কণ্টেক্ট কৰক, যিটো এপইণ্টমেণ্ট নাম্বাৰ ফোন কৰিয়ে 24x7 মোবাইলটো অন হৈ থাকে, এইটো নম্বৰত ফোন কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব। নাম্বাৰটো মই কৰিছোঁ 8822455808, 8822455808, এইটো আমাৰ ৰিচিপশ্যনত থাকিব, এইটোত আপোনাৰ দিনে ৰাতি কণ্টেক্ট কৰিব পাৰিব। আৰু যদি সবিশেষ কিবা জানিব লগা থাকে তেতিয়া মোৰ নম্বৰটো মই দি দিছোঁ 9864227518, 9864227518। গতিকে প্ৰয়োজন অনুসৰি ৰোগীসকলে সকলো ধৰণৰ আধুনিক সা সুবিধাৰে সমৃদ্ধ তথা অভিজ্ঞ চিকিৎসকৰ দ্বাৰা সেৱা আগবঢ়া চিকিৎসালয়খনলৈ আহক আৰু এক সুস্থ শৰীৰৰ অধিকাৰী হওক। সবিশেষ জানিবৰ বাবে 8822455808 আৰু 9864227518 নম্বৰত যোগাযোগ কৰিব পাৰে। নিউজ ডেস্ক ৰিপৰ্ট, ঠেঙাখাত লাইভ। আপোনাৰ চাৰিচকীয়া বাহনখনৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে নেকি?
আপোনার বাহনখনৰ যিকোনো ধৰণৰ সার্ভিসিংৰ বাবে আজিয়ে আহক টেঙাখাট সিভ মটৰ্ছ ওয়ার্কশপলৈ। অত্যাধুনিক প্রযুক্তিৰে উন্নত মানদণ্ডৰে সকলো ধৰণৰ চাৰিচকীয়া বাহনৰ সার্ভিসিং, এলাইনমেন্ট, ডেন্টিং এণ্ড পেইণ্টিং, অত্যাধুনিক প্রযুক্তিৰ ওয়াশিং এণ্ড পলিশ, যিকোনো প্ৰকাৰৰ চাৰিচকীয়া বাহনৰ স্পেয়াৰ পাৰ্টছ, এয়াৰ এণ্ড নাইট্ৰজেন ফিলিঙৰ লগতে এক্সিডেণ্টেল ক্লেইমছ কৰাৰো সুবিধা আছে। গতিকে দেৰি নকৰিব, আজিয়ে আহক চিভ মটৰ্ছলৈ। আমাৰ ঠিকনা টেঙাখাট, নিয়েৰ পুৰণা পেট্ৰল পাম্প, টেঙাখাট, ডিব্ৰুগড় 78613। যোগাযোগৰ নম্বৰ 7002325251, 8486052518, 9954188388। আপুনি আপোনাৰ সন্তানসহ এখন সুন্দৰ শিশু উদ্যানলৈ যোৱাৰ কথা ভাবিছে নেকি? আহক এয়াৰ ৰিজৰ্ট এণ্ড ফেমিলি ৰেষ্টুৰেণ্টলৈ। ইয়াত আছে সৰু ল'ৰা ছোৱালীৰ বাবে বিভিন্ন ধৰণৰ খেলাৰ সামগ্ৰীসহ এখন সুন্দৰ শিশু উদ্যান। সুন্দৰ প্ৰাকৃতিক পৰিৱেশত বোটিঙৰ সুবিধা, বিভিন্ন ধৰণৰ খাদ্য জুতি ল'ব পাৰিব আপুনি। বিবাহ আৰু জন্মদিনৰ লগতে বিভিন্ন ধৰণৰ সভা অনুষ্ঠিত কৰাৰ লগতে নিশা থকাৰ সুবিধা আছে এই এআৰ ৰিজৰ্টত। আহক আৰু সুন্দৰ মুহূৰ্তবোৰ উপভোগ কৰক। আমাৰ ঠিকনা এআৰ ৰিজৰ্ট এণ্ড ফেমিলি ৰেষ্টুৰেণ্ট, পানবাৰী টিংৰাই চাৰিআলি। যোগাযোগ নম্বৰ 7005340891, 7099890601, 7002517983।